রাজ্যৰ শিক্ষা বিভাগত হৈছে আমূল পৰিৱৰ্তন। রাজ্যৰ শ্রেণীকোঠাসমূহৰ উন্নীতকৰণ কৰা হৈছে। রাজ্য চৰকাৰৰ শিক্ষা বিভাগে গ্ৰহণ কৰিছে বিভিন্ন পৰিকল্পনা, বিভিন্ন আঁচনি। গুণোৎসৱৰ দৰে অভিনৱ প্ৰক্ৰিয়াৰ জৰিয়তে ৰাজ্যৰ শিক্ষাৰ মান উন্নীত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এশ এবুৰী সমস্যাৰে ভাৰাক্ৰান্ত শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তনৰ শ্লোগান দি আহিছে চৰকাৰে, শিক্ষা বিভাগে। কিন্তু তাৰ পৰিৱৰ্তে ৰাজ্যত এনে কিছু শিক্ষানুষ্ঠান আছে, এই শিক্ষানুষ্ঠানসমূহত শিক্ষাদানৰ ক্ষেত্ৰত হাজাৰটা সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় শিক্ষকসকল। আৰু তাৰে অন্যতম এটা প্ৰধান সমস্যা হ'ল বিভিন্ন দায়িত্ব, শিক্ষকৰ বিভিন্ন চৰকাৰী দায়িত্ব। সাম্প্ৰতিক সময়ত শিক্ষকসকলক বিভিন্ন ধৰণৰ দায়িত্ব অৰ্পণ কৰা হয়, বিভিন্ন ধৰণৰ আঁচনি কামত নিয়োজিত কৰা হয় শিক্ষকসকলক, বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানত, বিভিন্ন ধৰণৰ উৎসৱ পাৰ্বণতো আনকি শিক্ষকসকলক দায়িত্ব দিয়া হয়। আৰু সেই শিক্ষকসকলে পাঠদান প্ৰক্ৰিয়াৰ পৰা বিৰত থাকিবলগীয়া হয় চৰকাৰী দায়িত্ব পালন কৰিবলৈ গৈ। অৰ্থাৎ শিক্ষকৰ অভাৱ, শিক্ষকৰ অভাৱে বাৰুকৈয়ে ক্ষতিগ্ৰস্ত কৰিছে ছাত্ৰ ছাত্ৰীসকলক। 1,00,000 নিযুক্তিৰে বাহ বাহ লৈছে চৰকাৰে, শিক্ষক নিযুক্তিৰ ঘোষণা কৰিছে, ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, অনেক ঘোষণা কৰা হৈছে, অনেক আঁচনি কথা উল্লেখ কৰা হৈছে। কিন্তু তথাপিও যেন ঘূণে ধৰা শিক্ষা ব্যৱস্থাত এতিয়াও সংস্কাৰৰ বহুত দূৰ বাকী আছে। আৰু শিক্ষকৰ অভাৱৰ এই গুৰুতৰ সমস্যাৰ বাবেই ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকল প্ৰকৃত শিক্ষা লাভৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। নামত শিক্ষক আছে ঠিকেই, কিন্তু কামতহে শিক্ষক নাথাকে। অৰ্থাৎ চৰকাৰী দায়িত্ব পালন কৰিবৰ বাবে বিদ্যালয়ৰ পৰা বিৰত থাকিবলগীয়া হয়, শিক্ষাদানৰ পৰা বিৰত থাকিবলগীয়া হয় শিক্ষকসকল। আৰু তাৰেই এক অন্যতম বিদ্যালয় এখন আজি চৰ্চালৈ আহিছে। এনেকুৱা এখন বিদ্যালয়ে আজি সংবাদ শিৰোনাম দখল কৰিছে, শিক্ষক নাই কিন্তু শিক্ষকৰ অভাৱ ছাত্ৰ ছাত্ৰীসকলক দিয়া নাই। ক্লাছৰুম আছে ঠিকেই, কিন্তু ক্লাছৰুমত শিক্ষক নাই, কিন্তু শিক্ষক নাই যদিও শিক্ষকৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া হোৱা নাই ছাত্ৰ ছাত্ৰীসকলক। এক বিশেষ উদ্যোগ, এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে এখন বিদ্যালয়ৰ প্ৰধান শিক্ষকগৰাকীয়ে। 187 ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনত আছিল 6 শিক্ষক শিক্ষয়িত্ৰী, ইয়াৰে 2 বদলি হৈ গ'ল, 4 বিভিন্ন দায়িত্ব অৰ্পণ কৰা হৈছে, আৰু থাকিল মাত্ৰ 2 শিক্ষক। 187 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ 2 শিক্ষকেই চলিছে এই স্কুলখন, এই বিদ্যালয়খন, আৰু মাত্ৰ 2 শিক্ষকেই শিক্ষাদান কৰি গৈছে 187 ছাত্ৰ ছাত্ৰীক। কিন্তু এয়া কেনেদৰে সম্ভৱ? ডিজিটেল ক্লাছ, ডিজিটেল ক্লাছৰ পন্থা লৈ শিক্ষকৰ অভাৱ দূৰীকৰণৰ চেষ্টা চলাইছে এখন বিদ্যালয়ে। লাউডস্পিকাৰত শিক্ষা, ক্লাছৰুমত ডিজিটেল শিক্ষা, কিন্তু শিক্ষক ক'ত? হয়, এনেকুৱা এখন বিদ্যালয়, এই বিদ্যালয়খন আছে কলিয়াবৰত। 118 গৰকা এই বিদ্যালয়খনে আজি সংবাদ শিৰোনাম দখল কৰিছে। বৰ্তমান 2 শিক্ষকেৰে চলি থকা এই বিদ্যালয়খনত আছে 6 শ্ৰেণীকোঠা, কিন্তু এই 6 শ্ৰেণীকোঠাতে সমানেই চলি আছে পাঠদান প্ৰক্ৰিয়া। আপোনাৰ শুনিলেই বিশ্বাস কৰিবলৈ টান হ'ব, কিন্তু এনেকুৱা ধৰণৰ এটা কাৰ্য, অৰ্থাৎ 6 শ্ৰেণীকোঠাত সমানেই ক্লাছ চলি আছে, পাঠদান চলি আছে, এয়া সম্ভৱ কৰি তুলিছে এই বিদ্যালয়খনৰ শিক্ষকে। কিন্তু কেনেকৈ? চাওক, শ্ৰেণীকোঠাত থকা শিক্ষকৰ চকীখন খালী, কিন্তু ছাত্ৰ ছাত্ৰীয়ে শিক্ষকে পঢ়োৱাৰ ধৰণেৰে পঢ়ি গৈছে। কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত এয়া 186 মথৌখাট প্ৰাথমিক বিদ্যালয়, য'ত এতিয়া সম্ভৱ হৈছে এই দৃশ্য। অৰ্থাৎ 2 শিক্ষকেৰে 6 শ্ৰেণীকোঠাত একেলগে চলিছে পাঠদান। 1909 প্ৰতিষ্ঠিত মথৌখাট প্ৰাথমিক বিদ্যালয়খনত 6 শ্ৰেণীকোঠা আছে যদিও বিদ্যালয়খনত আছে মাত্ৰ 4 শিক্ষক। ইতিমধ্যে উল্লেখ কৰিছোঁ, ইয়াৰে 1 শিক্ষক আছে প্ৰশিক্ষণত, 8 শিক্ষক আছে BLOৰ দায়িত্বত। সেয়েহে বিদ্যালয়খনত এতিয়া আছে মাত্ৰ 2 শিক্ষক। শিক্ষকৰ অভাৱ দূৰ কৰি বিদ্যালয়খনৰ প্ৰধানগৰাকীয়ে ছাত্ৰ ছাত্ৰীক এনেদৰেই পাঠদান কৰিছে। পাঠ্যপুথিৰ পাঠসমূহ ৰেকৰ্ডিং কৰি শ্ৰেণীকোঠাত পাঠ আগবঢ়াইছে শিক্ষকে। চাওক, এটা লাউডস্পিকাৰ, আৰু এই লাউডস্পিকাৰত ৰেকৰ্ডিং কৰি নেওঁতাৰ পৰা আৰম্ভ কৰি বিভিন্ন পাঠ্যক্ৰমৰ পাঠ এনেদৰে আগবঢ়াইছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে। এটা লাইভ ক্লাছত শিক্ষকে পঢ়োৱাৰ দৰে ছাত্ৰ ছাত্ৰীসকলেও এনেদৰে গ্ৰহণ কৰিছে শিক্ষা, আওৰাইছে নেওঁতা, আওৰাইছে পাঠ। দন্ত্য়া ন, দন্ত্য়া ন, দন্ত্য়া ন,
আমাৰ সাতজন শিক্ষক আছিলে, তাৰে দুজনী বৰ্তমান ইয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈ গুচি গ'ল আৰু এজন এই সদ্যহতে 30 নৱেম্বৰ ৰিটায়াৰ হৈ গৈছে। আমি 4 জন আছোঁ, হ'লেও এজন এই ইলেকশ্যনৰ ডিউটিৰ BLO আৰু ছুপাৰভাইজাৰ, তেওঁ অনবৰত ইলেকশ্যনৰ ডিউটিতে লাগি থাকিবলগীয়া হয়, আৰু এজনে ক শ্ৰেণীৰ ট্ৰেইনিং লৈ আছে। গতিকে তেওঁলোক নথকাত আমি 2জনে বিদ্যালয়খন চলাবলগীয়া হৈছে। সেইকাৰণে আমি বৈদ্যুতিক মাধ্যমৰ সহায় লৈ এই কামখিনি আগুৱাই লৈ গৈ আছোঁ। তেওঁলোকৰ পৰা আমি বহুত সহায় লাভ কৰিছোঁ এই ক্ষেত্ৰত। আমি যিটো বৈদ্যুতিক মাধ্যমেৰে শিক্ষাদান পদ্ধতি চলাই গৈ আছোঁ, আমি সহাৰি যথেষ্ট লাভ কৰিছোঁ। মোবাইলত ৰেকৰ্ড কৰি লৈ তাৰপিছত আমি সেইখিনি ব্লুটুথত বজাই তেওঁলোকক শিক্ষাদান কৰি আছোঁ। 118 বছৰ গৰকা এই বিদ্যালয়খনত প্ৰধান শিক্ষক আৰু সহকাৰী শিক্ষকগৰাকীয়ে যি ব্যতিক্ৰমী চিন্তাৰে পাঠ গ্ৰহণৰ পৰা যাতে ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হ'বলগীয়া নহয় তাৰ বাবে লাউডস্পীকাৰৰ মাধ্যমেৰে পাঠদান কৰিছে, গতিকে এই প্ৰশংসাক সকলোৱে শলাগ লৈছে। কিন্তু এয়াই জানো পৰ্যাপ্ত হ'ব? এই দৃশ্যই আচলতে উন্মোচিত কৰিছে ৰাজ্যৰ শিক্ষা ব্যৱস্থাত থকা এই কাৰণসমূহ। শিক্ষকৰ অভাৱৰ এই সমস্যাৰ কথাই আচলতে উন্মোচিত কৰিছে এনে দৃশ্যই। ছাউণ্ড ছিষ্টেমৰ জৰিয়তে, লাউডস্পীকাৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক পাঠদান আগবঢ়াই শিক্ষকৰ সমস্যা কিছু পৰিমাণে লাঘৱ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। কিন্তু এয়াই জানো পৰ্যাপ্ত হ'ব? আজি 6 মাহ ধৰি, যোৱা আগষ্ট মাহৰ পৰা এনেদৰে পাঠদান কৰি আহিছে 2গৰাকী শিক্ষকে। অৰ্থাৎ 4গৰাকীৰ বাকী যি 2গৰাকী, এজন প্ৰশিক্ষণত আছে, এজন BLOৰ দায়িত্বত আছে, তেওঁলোক শিক্ষাদানৰ পৰা বিৰত হৈ আছে। গতিকে এই 2গৰাকী শিক্ষকে লাউডস্পীকাৰৰ জৰিয়তে শিক্ষকৰ সমস্যা দূৰীকৰণৰ চেষ্টা চলাইছে। কিন্তু এয়া কিমান পৰ্যাপ্ত আৰু কিমান দিনলৈ লাউডস্পীকাৰত শিক্ষা গ্ৰহণ কৰিব কণ কণ ছাত্ৰ ছাত্ৰীসকলে? জীৱনৰ আদিপাঠ গ্ৰহণ কৰাৰ সময়ত যদি এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীসকল, আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যত। গতিকে এইসকল শিশুৰ ভৱিষ্যত কেনেদৰে সঠিক ৰূপত গঢ় দিব এনে শিক্ষা ব্যৱস্থা? প্ৰধান শিক্ষকগৰাকীয়ে লাউডস্পীকাৰৰ জৰিয়তে চলোৱা এই ডিজিটেল ক্লাছৰ জৰিয়তে শিক্ষামন্ত্ৰীগৰাকীৰ লগতে ৰাজ্যৰ শিক্ষা বিভাগৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা চলাইছে। আৰু ইয়াৰ পৰা শিক্ষানুষ্ঠানখনৰ শিক্ষকৰ সমস্যা অতি শীঘ্ৰে দূৰ হ'ব বুলিও আশা প্ৰকাশ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই।